নির্বাচন এক্সপ্রেসের সঙ্গে স্টুডিওত মই পাপৰি 29 এপ্রিলত অসমলে আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ গুৱাহাটী বিশাল রোড শ্বত অংশগ্রহণ করব অমিত শাহে গুৱাহাটী সমষ্টিৰ প্রার্থী বিজুলী কলিতা মেধিৰ হৈ চলাব প্রচার সাইকেল ফ্যাক্টরির পৰা লাল গণেশলৈ 2 কিলোমিটার হব রোড শ্ব নিশাৰ বৈঠকত অমিত শাহৰ বৈঠকক লৈ আলোচনা করা হয় কেন্দ্রীয় গৃহমন্ত্রীগৰাকী আহিব গুৱাহাটী বিশাল রোড শ্বত অংশগ্রহণ করব বিজুলী কলিতা মেধিৰ হৈ অমিত শাহে প্রচার চলাব সাইকেল ফ্যাক্টরির পৰা লাল গণেশলৈকে এই রোড শ্ব হব আর তাৰ বাবে ইতিমধ্যে প্রস্তুতি তুঙ্গত প্রস্তুতি সম্পন্ন হৈছে 29 এপ্রিলত অসমলে আহিব কেন্দ্রীয় গৃহমন্ত্রীগৰাকী আৰু এয়া যিহেতু শেষ পৰ্যায়ৰ নিৰ্বাচন অৰ্থাৎ তৃতীয় পৰ্যায় হ'ব গতিকে এই অন্তিম নিৰ্বাচনৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ পুনৰ এবাৰ অসমলৈ আহিব আৰু এইবাৰ তেওঁ বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলাব উল্লেখনীয় দিশটো হৈছে যে বিজুলী কলিতা মেধিৰ বিৰুদ্ধে থিয় হৈছে কংগ্ৰেছৰ মীৰা বৰঠাকুৰ গতিকে শক্তিশালী এগৰাকী প্ৰাৰ্থী মীৰা বৰঠাকুৰ বুলি এক প্ৰকাৰ অভিহিত কৰিব পাৰি গতিকে তেনে ক্ষেত্ৰত এই যি মূল যুঁজ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী মীৰা বৰঠাকুৰ আৰু বিজুলী কলিতা মেধিৰ মাজতে হ'ব গতিকে তেনে ক্ষেত্ৰত যেনেধৰণে বিজেপিয়ে প্ৰচাৰ অভিযান চলায় গতিকে ষ্টাৰ কেম্পেইনাৰ হিচাপে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী থাকিব তাৰোপৰি সংগ দিব মুখ্যমন্ত্ৰীগৰাকীয় মুঠৰ ওপৰত এবাৰ জোৰদাৰ হ'ব গুৱাহাটীৰ নিৰ্বাচনী প্ৰচাৰ ভাল রোড শো হব মেসিভ রোড শো হব আর এই কথাখিনি মই গুৱাহাটী পৌরনিগমৰ কাউন্সিলর বিধায়ক আৰু আমার মণ্ডল সভাপতি জিলা সভাপতি সকলোৰে লগত বহি আলোচনা কৰিলোঁ যাতে 29 তাৰিখৰ রোড শোটো ভালো হয় শান্তিপূর্ণও হয় আর গুৱাহাটীত যাতে বিশেষ কোনো ট্রেফিক কনজেশনও নহয় তার কারণে আমি বহি পেলাই আলোচনা কৰিলোঁ মানুষক কব খুব দিগদারি হিনান শিলচরতে আমি কৈছিলোঁ 20,000 মানুষ হব পিছত 1,00,000 মানুষ হল গতিকে মানুষের মই আজিয়ে মোর মিটিং বিলাকত মোর ভাষণ দি শেষ হয়ে যায় মানুষ উঠিয়ে না যায় মানুষের বিজেপির প্রতি অদ্ভুত আকর্ষণ মই আজি দিনটোত মোর অভিজ্ঞতা মই কৈছো মই এখন অভয়াপুরীত মিটিং কৰিছো এখন গোয়ালপাড়াত এখন বকুত মিটিংৰ ভাষণ দি মোৰ শেষ হৈ গ'ল মানুহ এজনো উঠি নাযায় মই আৰু কৈ থাকিবলগীয়া হৈছে যদি মই 20 মিনিট ভাষণ দিম বুলি ভাবিছোঁ মানুহ উঠি যোৱা নাই 40 মিনিট মোৰে মাত ভাঙি গৈছে গতিকে মানুহক এতিয়া এষ্টিমেট মই যদি 20 কওঁ 40 হ'ব 50 ক'লে 1 হ'ব সেইকাৰণে মানুহৰ অদ্ভুত আশীৰ্বাদ নৰেন্দ্ৰ মোদীৰ লগত আৰু এক প্ৰকাৰ ঢৌ এই শব্দবিলাক এতিয়া ৰিলেভেন্স নোহোৱা হৈ গ'ল নৰেন্দ্ৰ মোদীৰ সুনামি এক প্ৰকাৰ এতিয়া আহিছে গুৱাহাটীত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ সংবাদমেল সংবাদমেলত বিজেপিৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছো যে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে উপস্থিত হৈ কিছু গুৰুতৰ অভিযোগ আনিছে বিজেপিৰ বিৰুদ্ধে তুম বাৰ বাৰ কিয় কহতে মুছলমান তো আপ পোলারাইজ কৰনা চাহতে ডিভাইড কৰনা চাহতে হো আৰু ডিভাইড কৰনে ৱালে লোক এক দিন পস্তায়েংগে কি হমনে ইয়ে पाप किया और इसका असर देश में गिर रहा है यह अच्छा नहीं वो बाद में रियलाइज करेंगे चलेंगे धन्यवाद धन्यवाद खत्म प्रथम खबर फर्स्ट न्यूज सर मेरा क्वेश्चन असम रिलेटेड पहला बात है कांग्रेस हैज बीन फेल टू कीप ऑपोजिशन यूनिटी here in Assam, in terms of the sixth cell in this election. We have example for Dibrugarh, Tezpur, now in Barpeta. Because in Barpeta, CPIM has fielded their candidate against Congress. Because Congress party has been failed to keep the opposition unity intact. It is related to Assam and I asked my CLP leader, PCC president to explain it. Lamba mat karo. आएंगे आएंगे ये होने के बाद आएंगे रायबरेली आएंगे अमेठी आएंगे और कोई बचा है तो देखेंगे चलो सीपीएम ने जो बोरपेटा में कैंडिडेट बनाया मनोरंजन तालुकदार जी उसको कांग्रेस ने ही जितेंद्र सिंह जी प्रभारी था हमने एमएलए में इसको कांग्रेस ने ही मदद किया हमारा मदद से वो एमएलए बना और ही इज द ओनली सिंगल एमएलए इन असम असेंबली तो हमारा राय क्या था असम असेंबली शुड नॉट बी माइनस सीपीएम
वो एमपी लड़ता तो असेंबली खाली हो जाता, तो इसीलिए हमने सीपीएम को बोला था जो आपका एक ही एमएलए, दूसरा कैंडिडेट देगा तो बहुत अलग है, जो सिंगल एमएलए है उसको आप असेंबली खाली करना क्यों चाहते हैं। और आम आदमी पार्टी के बारे में कोई हमारा वोट डिवीजन नहीं हुआ, जितेंद्र सिंह सर को पूरा मालूम है, वो हमारा जो लुड़िन गोगोई जी कैंडिडेट है वो आज मैं बोलना पड़ेगा, वो खुद बोलो सर बोलो, वो खुद चाहता था जो आम आदमी पार्टी का जो मनोज धनोआ जी कैंडिडेट है वो लड़ना चाहिए डिब्रुगढ़ में। जितेंद्र सिंह जी ने दिल्ली में बात करके आम आदमी पार्टी को मना लिया था, लुड़िन गोगोई जी ने खुद बोला नो ही शुड नॉट विथड्रॉ, और जितेंद्र सिंह जी को मालूम है मैं बोल दिया आज आप लोग ने बोला। टू मोर क्वेश्चंस ओनली कोशिश जी ऑनरेबल कांग्रेस प्रेसिडेंट पार्डन सुष्मिता फ्रॉम पीटीआई सर, जरा आप जरा एक बार उठ के फिर बैठिए, सॉरी सॉरी सर, यू हैव मेंशन दैट देयर आर मेनी पीपल हु हैव ग्रोन इन कांग्रेस एंड हैव लेफ्ट द पार्टी नाउ एंड आर इन अदर पार्टीज, so do you think that Congress has actually suffered because of that? Because even in Assam we see that the government is led by people who were previously in Congress. No, what question is asked regarding that? I replied. सवाल क्या था? People, see, I said, and you also know, many people have become Raj Sabha members, chief ministers, ministers. I need not give the full list to you. You know better because all the journalists knows who has gone, who has become, who were earlier in Congress, powerful, and everybody knows that. But I don't want to take their names and make them belittle in the eyes of society. But I can say the Congress को जो गालियां दे रहे हैं, Congress को जो बदनाम कर रहे हैं, वही लोग हैं जो Congress में रहकर फायदा उठाए। तो उसलिए मैंने कहा मैं किसी एक व्यक्ति के बारे में नहीं कहना चाहता। नो नो देखो इसे वो लोग जाने से कोई फर्क पड़ने वाला नहीं है, एक मिनट न कोई फर्क पड़ने वाला नहीं है। ऐसा है कि एक हमारी पार्टी एक बहती गंगा है, पानी आते जाता है जाता जाता है फिर भी पानी उसमें रहता है, तो इसीलिए 139 साल का पार्टी है किसी एक व्यक्ति पे डिपेंड होता है या कई व्यक्तियों पे डिपेंड होता है? अरे इसका तो बहुत बड़ा इतिहास है, देश को आजादी दिलाने में इसका इतिहास है और देश में जमहूरियत को टिकाने का इसका इतिहास है और देश में संविधान बनाकर सबको इक्वल राइट्स देने का हमारा इरादा है, वो हमने करके दिखाया। अब तक जो डेमोक्रेसी टिकी है वो कांग्रेस की वजह से, पंडित जवाहरलाल नेहरू से लेकर अब तक। बीजेपी इज ऑलवेज यू नो कैंपेनिंग दैट राहुल गांधी जी विल नाउ मूव हिज कॉन्टेस्टेड वायनाड, अब वो एक बार अमेठी से वायनाड गए, वायनाड से फिर अमेठी आएंगे, दे आर सेइंग दैट दे आर चेंजिंग कॉन्स्टिट्यूएंसीज, रायबरेली कॉन्टेस्ट नहीं करना चाहते, इस टाइप के जो कैंपेन्स हैं इसको आप कैसे, व्हाट वुड बी योर रिएक्शन? नंबर टू इज दैट वन ऑफ योर कांग्रेस लीडर्स हैज ओपनली यू नो प्रोटेस्टेड फॉर नो मुस्लिम कैंडिडेट्स इन महाराष्ट्र, व्हाट इज योर रिएक्शन? No, that is wrong. No Muslim बोलने का नहीं है, वहां पर तीन पार्टी की आघाड़ी है, तो तीन पार्टियों में से जो जगह हमको मिले जहां पर वो जीत सकते थे वहां पर वो तीनों पार्टियां मिलकर डिसीजन लिए, तो उसमें किसी को हम डिनाई किए किसी को अलग, अब उनको कंपेंसेट राज्यसभा है दूसरे है, अब बहुत से एमएलए सीट भी आने वाले हैं उसमें वो करेंगे, हम कोई दिक्कत हमारी नहीं है, वो एक आधा मिसअंडरस्टैंडिंग होता है, वो बहुत ही अच्छा वर्कर भी है, लड़ने वाला है, मुझे मालूम है जिसकी बात आप कर रहे हैं वो, उसको आगे हम देखा जाएगा क्योंकि उसको भी लोग पूछते हैं कि तुमको क्यों नहीं मिला, तो उसका हमने तीन पार्टियां मिलकर जब आघाड़ी बनाते हैं तो वो देखकर भी कैंडिडेट को भी सेटल करना पड़ता है, हो सकता है नेक्स्ट
उनको देखा जाएगा उनके बारे में। एक ठीक है, देख वही क्वेश्चन मैं बोलूंगा। देखो वायनाड में वहां पर की लोगों की डिमांड थी, लोग पूछे वो गए, जनता कहाँ पूछती है वहां लीडर जाते रहता है। राज्य भवन पर पुनपटिया सम्प्रचार में संवाद मेल आग बढ़ाल और खबर और আছে সময় এটি বিরতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। পলকতে তেওঁ আৰু তেওঁৰ পত্নীয়ে পলকতে সকলোখিনি বহমায়া ত্যাগ কৰিলে, কিন্তু কেৱল ইয়াই নহয়, জানিব পৰা মতে ইয়াৰ পূৰ্বে কিছু বছৰ দুবছৰমান আগতেই আচলতে তেওঁলোকৰ কন্যা আৰু তেওঁলোকৰ পুত্ৰয়েও একে বাদ বাছি লৈছিল আৰু তাৰ পিছতে পিতৃ মাতৃয়েও সেই সন্যাসৰ বাদ বাছি ললে। উৰেটো জীৱন কষ্ট কৰি এপদ এপদ যি সামগ্ৰী গোটাইছিল, যি 200 কোটিৰ এক প্ৰকাৰ ব্যৱসায় গঢ়ি তুলিছিল, সকলোখিনি বাদ দিলে তেওঁলোকে হাঁহিমুখে। ৰাজকীয় পোচাক পিন্ধি এখন সুসজ্জিত ট্ৰাকত উঠি তেওঁলোকে এই গোটেই জীৱনৰ মোহ মায়া ত্যাগ কৰিলে। এই যাত্ৰা তেওঁলোকক সংগ দিছিল তেওঁলোকৰ পৰিয়ালৰো বহু সদস্যই, তেওঁলোককো পৰিয়ালৰ সদস্যসকলকো সেই বিশেষ সুসজ্জিত বাহনখনত দেখা গৈছিল। আৰু কেৱল সামগ্ৰীসমূহেই নহয়, এই গোটেই বাটচোৱাত প্ৰায় 4 কিলোমিটাৰ যি যাত্ৰা তেওঁলোকে কৰে, যাত্ৰা পথত তেওঁলোকে টকাও এফালৰ পৰা বিলাই গৈছিল। টকাৰ পৰা সম্পত্তিলৈকে এপদ এপদ সামগ্ৰীলৈকে সকলো এৰি সন্ন্যাসী হোৱা, এই 200 কোটি টকাৰ যি ব্যৱসায় এৰি সন্ন্যাসী হোৱা এই বিশেষ দম্পতীৰ চৰ্চা এতিয়া গুজৰাটৰ বিভিন্নজনৰ মুখে মুখে। আপুনি কি ভাবে এই ঘটনা সম্পৰ্কে নিশ্চয় কমেণ্ট কৰিব। নিৰ্বাচনী বতৰত আঙুৰলতাৰ নিৰ্বাচনী বিহু, বিহুৰ লগতে নাম বিয়ানাম ঘোষাৰ সুৰতো নিৰ্বাচনী গীত আঙুৰলতাৰ। হে ঘরে ঘরে বিজুলি উজালা সনি, ধন্য মহিলা শকতি মোদি জিন্দাবাদ। হে অরুণোদয় আসনি লাখপতি বাহি দেউ, মহিলার মন উজ্বলায় মামা জিন্দাবাদ। হে পর্বতে পর্বতে বগাব পারু মই, পর্বতে পর্বতে বগাব পারু মই, লতানু বগাবলৈ লতানু বগাবলৈ টান। বিহুখুৰীয়া নিৰ্বাচনী গীত গাই নাচিবাগি চিপাঝাৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ বিজেপি নেত্ৰী আঙুৰলতা ডেকা। মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ আজিৰ দিনটোতো, আৰু তাত নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলাইছে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে। বৰপেটা কোকৰাঝাৰ গুৱাহাটী সমষ্টিত মুখ্যমন্ত্ৰীগৰাকীয়ে জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ বৰপেটাৰ সৰ্থেবাৰীত মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ পিছতে কোকৰাঝাৰ আৰু পলাশবাৰীতো নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে। 7 মে'ত 4টা সমষ্টিত ভোটযুদ্ধ হ'ব। গুৱাহাটী, বৰপেটা, ধুবুৰী আৰু কোকৰাঝাৰ সমষ্টিত হ'বলগীয়া নিৰ্বাচনৰ বাবে ব্যাপক প্ৰচাৰ চলাইছে কংগ্ৰেছকে ধৰি বিৰোধী মিত্ৰজোঁটেও। আনহাতে বিয়লি 3 বজাত পলাশবাৰীত গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলি কলিতাৰ হৈও নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰথম পৰ্যায়ত 5টা, দ্বিতীয় পৰ্যায়ত 4টা আৰু এখন আসনত তীব্ৰ প্ৰতিদ্বন্দ্বিতা আছে। গতিকে মই আগতে কৈছোঁ যে প্ৰথম পৰ্যায়ত 5খনে পাম, দ্বিতীয় পৰ্যায়ত 4খন পামেই, পঞ্চমখন আসনত
প্রতিদ্বন্দ্বিতা আছে, কোন জিকিব কোন হারিব কব টান, সেইটো আর কব নয়, এই ইভিএম কব। আর আগর চারিখনতো এটা ইলেকশন হওয়ার পিছতহে কব পারিম, আগত কেন কব। এটা থার্ড ফেজত আজি আহিছোহে সর্থেবাড়ি, গতিকে আজির পৰা প্রগতি বা যি দেখিম সেইটো ইলেকশনের দিনালেকেহে দেখিম, পাঁচ তারিখলেকেহে। রকিবুল হোসেন সেম সেম নির্বাচনী প্রচার সভাত সমবেত জনতাক আজমলে দিয়ালে রকিবুল বিরোধী শ্লোগান। ধুবুরী সমষ্টি বিলাসীপাড়ার শিমলা কান্দি খেলপথারত নির্বাচনী সভাত অংশগ্রহণ করে কংগ্রেস প্রার্থী রকিবুল হোসেনক কঠোর সমালোচনা করে এআইডিএ প্রধান বদরুদ্দিন আজমলে। কংগ্রেস প্রার্থীগাকী সমালোচনা করে কলে রকিবুল হোসেনে টাকা লুটিবলে আহিছে। রকিবুল হোসেন মন্ত্রী হয়ে থাকুতে চাকরি বিক্রি করেছিল, কটাক্ষ করে কলে যে নির্বাচনের ফলাফল দিয়ার দিনা ধুবুরীত এআইইউডিএফে তিনখন এম্বুলেন্স রাখব, এখনত যাব রকিবুল হোসেন, দ্বিতীয় খনত যাব গৌরব গগৈ আর তৃতীয় খনত যাব ভূপেন বরা। ধুবুরীত কেতিয়াও কংগ্রেসের সাংসদ হব নারিব বলেও দাবি করলে বদরুদ্দিন আজমলে। লগতে আজমলে দিলে সাংসদ হিসাবে ধুবুরীর বাবে তেও করা কামর খতিয়ান। এইবার আমরা যেদিন জিতব ইনশাআল্লাহ, ওই দিন তিনটা অ্যাম্বুলেন্সের গাড়ি রাখবো, একটা তেহসিয়ে রকিবুল যাইব নগাঁও, একটা গৌরব গগৈ যাইব দিল্লি, আর একটা যাইব ভূপেন বড়া দত্তপুর। সবাই আমরা হসপিটালে পাঠাই পাঠাই বলি না না, রকিবুল ভাইরে নিয়োগ করি একটা ডুবকি বানাই, চোখ খুলে দেখো এই দেবো এই দেবো অ্যাম্বুলেন্স আমি কি আনছি, আমি যত কাজ করছি তারা চোখ খারাপ, ধুবড়ি ফুলবাড়ি বিড়ি তারা দেখে না। আরে এক হাজার বছরের মধ্যে তোমাদের পূর্বপুরুষে কংগ্রেসে কেউ আনতে পারছে না যে হুজুরে আনছে আলহামদুলিল্লাহ। বলতেছে তরুণ গগৈ আনছে, রেকর্ড দেখাও, একটা রেকর্ড আমি 36টা রেকর্ড দেখাইনু পার্লামেন্টে, আমি লেকচার দিছি। ভাই এক নম্বর কথা হইলো, যদি পুরানা মজদুর আপনি রাখছেন, এই মজদুর পছন্দ আইছে, কাজও ঠিক করতেছে, আমানতদের সাথে করতেছে, লুটমার করতেছে না, চুরি ডাকাতি করতেছে না, তারে বদলিবেন নাকি? আর সে মানুষের রেকর্ড লুটমার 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 লুটমার, হ্যাঁ লাখ লাখ কোটি টাকা প্রপার্টি বানাইলো আসামের মন্ত্রিসভা থেকে নিয়া, ওরে আপনারা চাকরি দিবেন? ভাই রকিবুল সাহেব এটা শুনেন, যে আমাদের ধুবড়ির মানুষে আপনাকে নতুন চাকরি দিবেন না। আর তৃতীয় পর্যায়ের ব্যাপক নির্বাচনী প্রচার চলাইছে মুখ্যমন্ত্রীগী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। আমি কয়ে গৈছো যে বরপেটা কোকরাঝার আর গুয়াহাটী সমষ্টিত মুখ্যমন্ত্রীগিয়ে প্রচার অভিযান বর্তমান জোরদার করেছে। এই মুহূর্তে আমি কিছু দৃশ্যাংশ দেখাই গেছো মুখ্যমন্ত্রীগীর প্রচার অভিযানের। এটাতো অসমত কংগ্রেসের পলাশবাড়ী আর কোকরাঝারতো সভা আছে, হয় না হয়? হাগ্রামার সরকার কবাত আছে নাকি? হাগ্রামার সরকার কবাত আছে নাকি? সেইকাৰণে মই মনতে ভাবি আছিলোঁ, কটা হাতৰ কাম নাই, হয়নে? নাঙলৰ দাম নাই, হয়নে? আজিকালি কোনোবাই নাঙল চলায় নেকি? নাঙল চলায় নেকি? কটা হাতৰ কাম নাই, নাঙলৰ কটা হাতৰ কাম নাই, নাঙলৰ কটা হাতৰ কাম নাই আৰু নাঙলৰ দাম নাই, হয়নে? আজিৰ সভাত আমাৰ মাজত উপস্থিত প্ৰমোদ বড়োডাঙৰীয়া, আমাৰ মাজত উপস্থিত ৰামেশ্বৰ তেলী ডাঙৰীয়া, ইউ জি ব্ৰহ্ম ডাঙৰীয়া, ফণীধৰ তালুকদাৰ ডাঙৰীয়া, মানৱ ডেকা ডাঙৰীয়া, গৌতম দাস ডাঙৰীয়া, জয় মুছাহৰি ডাঙৰীয়া, মন্টু বড়ো ডাঙৰীয়া, ধীৰাজ দেউৰী ডাঙৰীয়া, বিনোদ মাছাহৰি ডাঙৰীয়া, ডক্টৰ দীপক বসুমতাৰী ডাঙৰীয়া, সুভাষ তিৰ্কী ডাঙৰীয়া, শৰত শৰ্মা ডাঙৰীয়া, কৰ্ণমোহন ৰয় ডাঙৰীয়া, বিখন গয়াৰী ডাঙৰীয়া, আৰু উপস্থিত ৰাইজ আই মাতৃসকল, যুবক যুবতী বন্ধু বান্ধৱীসকল, আপোনালোকে জানে যে অহা 7 তারিখে লোকসভার নির্বাচন অনুষ্ঠিত হব। আমার
সমষ্টি পুনর্গঠন হল এই অঞ্চলটো মানস নামেরে এটা নতুন বিধানসভা ইয়াতে সংরক্ষিত করা হল হরভোগ সমষ্টির পৰা কিছু অঞ্চল আহিলে ভবানীপুরৰ পৰা কিছু অঞ্চল আহিলে চাপাগুড়ির পৰা কিছু অঞ্চল আহিলে আৰু মানস নামেৰে এটা নতুন বিধানসভা হল হয় নে নহয় আমি সকলোৱে খবৰটো পাইছো তার মানে 2026ত আমি মানস বুলি ভোট দিম আগৰ দৰে ভবানীপুৰ হৰভোগ বা চাপাগুড়ি বুলি ভোট নিদিও কিন্তু লোকসভা আগতেও কোকৰাঝাৰ আছিলে এতিয়াও আমি কোকৰাঝাৰতে ভোট দিম হয়নে আৰু কোকৰাঝাৰত আমি কাক ভোট দিম ইউ পি পি এল দলক ভোট দিম জয়ন্ত বসুমতাৰীক আমি ভোট দিম হবনে জয়ন্ত বসুমতাৰীক ভোট দিলে প্রধানমন্ত্রী কোন হব প্রধানমন্ত্রী কোন হব জয়ন্ত বসুমতাৰীক ভোট দিলে প্রধানমন্ত্রী নরেন্দ্র মোদী হব হয়নে যেনেকে বিজেপিক ভোট দিলে মোদী প্রধানমন্ত্রী হব এজিপিক ভোট দিলে মোদী প্রধানমন্ত্রী হব তেনেকে জয়ন্ত বসুমতাৰীক ভোট দিলেও নরেন্দ্র মোদিয়ে ভারতের প্রধানমন্ত্রী হব হয়নে এতিয়া রাইজক মই কেইটামান কথা মনত পেলাই দিম আপনালোকে জানে যে আমার যেটো বিটিআর এই বিটিআরত আজি 30 বছর ধরি আন্দোলন আছিলে হত্যা আছিলে হিংসা আছিলে আৰু আপোনালোকে বহুত কষ্টৰ মাজেৰে দিনবোৰ পাৰ কৰিছিলে কোনোবা যদি ৰাতি ঘৰত আহোঁতে দেৰি হয় মাক বাপেকে ভয় খাইছিলে যে আমাৰ ইয়াতে কিবা গণ্ডগোল হৈ গ'ল নেকি ক'ৰবাত বোমা ফুটিলে নেকি ক'ৰবাত গণ্ডগোল হ'ল গ'ল নেকি দোকানদাৰ মানুহে গধূলি সোনকালে দোকান বন্ধ কৰি দিয়ে চাকৰি কৰা মানুহে সোনকালে ঘৰলৈ উভতি আহে আৰু মানুহে কষ্টত জীৱন যাপন কৰিছিলে সেয়া আছিলে 2014 চনৰ কথা মোদী ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ল সকলোৰে লগত কথা পাতিলে শান্তি চুক্তি হ'ল আজি আমাৰ বিটিআৰত কিবা হুলস্থুল আছে নেকি কিবা গণ্ডগোল আছে নেকি বোমা বাৰুদৰ ঘটনা হৈছে নেকি গুলি বাৰুদৰ ঘটনা হৈছে নেকি একো হোৱা নাই এসময়ত আমাৰ ৰাইজে বন্দুকৰ শব্দত গুলিৰ শব্দত ৰাতি শুবলৈ গৈছিল আজি আমি এই বছৰ কুলি কেতেকীৰ মিঠা মাতত আমি সকলোৱে বহাগ বিহু পালন কৰিছোঁ হয়নে নহয় আজি আমাৰ বিটিআৰত কোনো আন্দোলন নাই বিটিআৰত ধৰ্ণা নাই বিটিআৰত ধৰ্মঘট নাই বিটিআৰত আন্দোলন নাই গুলি নাই বন্দুক নাই আজি আমাৰ এই অঞ্চলটো এটা শান্তিৰ নতুন অঞ্চললৈ রূপান্তর হৈছে এতিয়া ৰাতি 2টা বজাতো যদি ঘৰৰ লৰা বাহিৰত থাকে মাক বাপেকে চিন্তা নকৰে 12টা বজাত আহিলেও ভাবে ক'ৰবাত ফাংচন চাব গৈছে ঘূৰি আহি পাব আগতে কি আছিলে সেই পৰিৱেশ আপোনালোকে সকলোৱে জানে আজি এই বিটিআৰত শান্তি কোনে আনিলে বিটিআৰত শান্তি আনিলে প্রধানমন্ত্রী নরেন্দ্র মোদী আর প্রমোদ বড়ুয়ে লগ লাগি আজি বিটিআরত শান্তি আনিলে হয় না নহয় সেই কারণে রাইজ আমি কাক ভোট দিব লাগিব নরেন্দ্র মোদীক ভোট দিব লাগিব প্রমোদ বড়োক আমি ভোট দিব লাগিব হয় না নহয় আজি আপনাদের সাব
ইয়াতে বিপিএফ আহিব বলে আমাক ভোট দিয়ক বিপিএফৰ কোট সরকার আছে দিশপুৰত সরকার আছে নেকি দিল্লীত সরকার আছে নেকি বিপিএফৰটো কোটো সরকার নাই কিন্তু ইউপিপিএলৰ সরকার কোট আছে কোকৰাঝাৰত হয়নে ইউপিপিএলৰ সরকার কোট আছে দিশপুৰত আৰু ইউপিপিএলৰ সরকার আছে দিল্লীত আৰু ইউপিপিএলৰ লগত কোন আছে নৰেন্দ্ৰ মোদী হয়নে নহয় গতিকে মোদী আৰু প্ৰমোদ বৰুক আমি এই সিটত ভোট দি জিকাব লাগিব আপোনালোকে জানে যে যেতিয়াৰ পৰা অসমত আমাৰ বিজেপি চৰকাৰ আহিছে আমাৰ চাৰিওফালে আজি উন্নতি হৈছে ৰাস্তা ঘাট দলং স্কুল কলেজ জল জীৱন মিছনৰ পানী আজি আমাৰ অসমখনত এটা নতুন পৰিৱেশ নিৰ্মাণ হৈছে কংগ্ৰেছৰ দিনত আমি কি পাইছিলোঁ লুঙি ধুতি আৰু খুটা হয়নে নহয় কংগ্ৰেছৰ আঁচনি আছিলে কি বোলে লুঙি বিলাম ধুতি বিলাম খুটা বিলাম হাগ্ৰামা মহিলাৰীৰ দিনত আঁচনি একো নাছিলে খালি আঁচনিৰ নামত কৌটি কৌটি টকা লুট কৰা হৈছিলে খোৱা হৈছিলে গৰীব দুখীয়া মানুহৰ পেটৰ ভাত কাঢ়ি অনা হৈছিলে আজি আপোনালোকে চাওক মোদীয়ে আমাক কি দিছে মোদীয়ে আমাক ৰেচন কাৰ্ড দিছে মোদীয়ে ৰেচন কাৰ্ড দিয়া কাৰণে আজি আমি 5 কেজিকৈ চাউল বিনামূলীয়াকৈ পাওঁ মোদীয়ে আমাক উজ্বলা গেছ দিছে বজাৰতকৈ উজ্বলা গেছৰ দাম 300 টকা কমত পায় মোদীজীয়ে আমাক কি দিছে আজি আয়ুষ্মান ভাৰতৰ কাৰ্ড দিছে এই আয়ুষ্মান ভাৰতৰ কাৰ্ডখন যদি আমাৰ হাতত থাকে তেতিয়াহ'লে আমি কোনো বেমাৰ আজাৰ হ'লে মেডিকেলত গ'লে আমি 5 লাখ টকালৈকে বিনামূলীয়াকৈ সাহায্য পাব পাৰোঁ শ্ৰদ্ধাৰ ৰাইজ আজি আপোনালোকে জানে যে আমি ল'ৰা ছোৱালীক লৈ আমাৰ মনত সদায় চিন্তা থাকে আজি মই ইয়াত আহোঁতে মোক দুজনী মায়ে ক'লে যে মোৰ ল'ৰাটোক এটা চাকৰি দিবি হয়নে আজি সকলোৱে ভাবে যে মোৰ ল'ৰাটোৱে চৰকাৰী চাকৰি পাওক কৰ্মসংস্থাপন পাওক কিন্তু অসমত যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিলে হাগ্ৰামা মহিলাৰীৰ চৰকাৰ আছিলে খোজ নিদিয়াকৈ চাকৰি হৈছিল নেকি খোজ নিদিয়াকৈ চাকৰি হৈছিল নেকি আনকি অংগনবাদী চাকৰিৰ কাৰণেও পইচা দিব লাগিছিল হয়নে নহয় আহিব দিয়ক পুলিচসকলে পুলিচ আহিব দিয়ক মানে আহিব দিয়ক আরে যাম যেতিয়া তেতিয়াহে ৰাস্তা হ'ব মানুহেতো যাব দিব লাগিব নহয় মোক কি যাব দিব ইচ্ছা আছে নেকি মই যাব লাগিব না থাকিব লাগিব যাব লাগিব না থাকিব লাগিব মইতো থাকিম বুলি আহিছোঁ ইয়াতে হয়নে একদিন আহি ভাত পানী খায়ে যাব লাগিব হয়নে একো চিন্তা নাই হা আজিয়ে খাব লাগিব আজি ৰেডি কৰা নাই নহয় ৰেডি আছে ঠিক আছে এতিয়া আপোনালোকক মই কেইটামান কথা ক'ম আপোনালোকে শুনিব পিঠা লাড়ু আনিছে মই খাম ইটা এতিয়া কংগ্ৰেছৰ দিনত এটা চাকৰি পাবৰ কাৰণে অংগনবাদী চাকৰি পাবৰ কাৰণেও 5 লাখ 10 লাখ টকা ঘোষ দিব লাগিছিলে মানুহে মাটি বাৰী বিক্ৰী কৰি দিব লাগিছিলে এতিয়া মই যেতিয়া মুখ্যমন্ত্ৰী হ'লোঁ
মই 1 লাখ চাকরি দিলো, 1 টকা খালো কাবার পৰা, 1 টকা খালো কাবাৰ পৰা। আজি আমাৰ অসমত চাকরি কোনে পায়? ঠেলা চালকৰ লৰা, রিক্সা চালকৰ লৰা, কাম কৰা মানুহৰ ছোৱালী, দুখীয়া মানুহৰ লৰা আৰু গরিব আৰু মধ্যবিত্ত পৰিয়ালৰ লৰা। এতিয়া চাকরির নামত কোনেও দালালি কৰিব নোৱাৰে। 1 লাখ চাকরি দিয়া হৈ গল। আজি মই আপোনালোকক ঘোষণা কৰিছো যে অহা 1 বছৰৰ ভিতৰত মই আৰু 50,000 চৰকাৰী চাকৰি দিম। কিমান দিম? 50,000। পুলিচৰ এডমিট জুলাইত, ছেপ্টেম্বৰ অক্টোবৰত তৃতীয় চতুৰ্থ শ্ৰেণী আৰু মেজিষ্ট্ৰেট DSP, কোনেও 1 টকাও ঘোষ দিব নালাগে। এতিয়া আমাৰ মানসত বহুত দুখীয়া মানুহ আছে যাৰ পৰিয়ালত এটাও চাকৰি নাই, হয়নে নহয়? এতিয়া মই এটা নিয়ম কৰিছোঁ, কেতিয়াবা কেতিয়াবা চাকৰিৰ ৰিজাল্ট দিলে আমি দেখোঁ যে এখন ঘৰৰে 3টা 3টা ল'ৰাই চাকৰি পায়, হয়নে? আৰু কাৰোবাৰ ঘৰত এটাও চাকৰি নাপায়, হয়নে? হ্যাঁ, সেইকাৰণে এইবাৰ আমি নিয়ম কৰিছোঁ যে যাৰ ঘৰত এটাও চৰকাৰী চাকৰি নাই সেই ল'ৰাজনক পৰীক্ষাত আমি 10 নম্বৰ এক্সট্ৰা কৰি দি দিম, যাতে যাতে চাকৰি নোহোৱা মানুহৰ ঘৰতো এটা এটা চাকৰি হ'ব পাৰে, হয়নে? মই ঠিকে কৰিছোনে নাই? ঠিক কৈছোনে? যাৰ ঘৰত চাকৰি আছে আছে, যাৰ ঘৰত চাকৰি নাই তাৰ ঘৰতো এটা চাকৰি হ'লে ভাল। সেইকাৰণে যাৰ পৰিয়ালত এটাও চাকৰি নাই তেওঁ এইবাৰ 10 নম্বৰ এক্সট্ৰা কৰি পাই যাব, হ'ব? পুলিচতো দিম 10 নম্বৰ, বাছ।